নমস্কাৰ বন্ধুসকল, আজি মই আহিছোঁ অন্য এটা ভিডিঅ'লৈ। আৰু এই ভিডিঅ'টোত মই বনাম বগৰীৰ জ্বলা মিঠা আচাৰ। আৰু আপোনালোকে বগৰীৰ আচাৰ, তাৰ বাবে লাগিব মোক বগৰী, এয়া শুকাই থোৱা বগৰী। আৰু লাগিব ধনিয়া, গোটা ধনিয়া, মিঠা জিৰা বা গুৱামুৰি, শুকান জলকীয়া কেইটামান, পাঁচফোৰণ, তেজপাত, নিমখ। আৰু যিহেতু আমাৰ বগৰীটো টেঙা, মিঠা, জ্বলা তিনিবিধ থাকিব, সেইকাৰণে লাগিব গুড়। প্ৰথমে আমি বগৰীখিনি ভালকৈ ধুই লওঁ। ইয়াৰ বালি লেতেৰা থাকিলে ওলাই যাব।